At least 3 people, including a 1.5-year-old, were killed and 2 others were critically injured when a large herd of wild elephants attacked commuters on State Highway 12 in Assam's Goalpara district on Thursday. Ramani Rabha and his 17-month-old daughter Jinisha lost their lives in the attack on an e-rickshaw. His wife Manisha Rabha and 5-year-old son Dhanush were critically injured. আমি যাই আছিলোঁ পিছত একটা আহি আছিল দেখা নাপালোঁ আমি মুখামুখি হৈ গ'ল মুখামুখি আহি না একে ঠেকা দিছে আমাক ঠেকা দিয়ে না আমিতো এখন ক'ত যাম না পিছত আৰু আহি না 2 ঠেলকা দিয়ে না এখন ক'ত ইফালে পাৰ হৈ আছিল এটা পিছত এনেকুৱা কৰি না আমাৰ হাজবেণ্ডটো সৰু পিতিতাক লৈ না পলাব চেষ্টা কৰিছিল পিছত নাপালে তাক খেদি না আহিল আজি প্ৰায় 3 মাহ মানৰ পৰা হাতীজাকৰ এনেকুৱা উৎপাত হৈছে সাংঘাতিক ধৰণৰ উৎপাত হৈছে কাৰণ এই খাদ্য যেতিয়া কমি গৈছে তাহাঁতৰ পথাৰত ধানটো কাটি শেষ হোৱাৰ লগে লগে তাহাঁতি মানুহৰ ঘৰত আহিবলৈ আক্ৰমণ কৰিবলৈ হৈছে আজি দিনতেতো ৰাস্তাৰ ওপৰতে মানুহ মাৰিছে দুখন গাড়ী ভাঙিছে হেৰি কৰিছে আমিতো দিন ৰাত 24 ঘণ্টা আজি 3 মাহে যিমানখিনি কষ্ট কৰি মানুহক সেভ কৰিছোঁ পৰহি দিনাতো মই 6 জন লোকক আমাৰ ষ্টাফে বচাই উদ্ধাৰ কৰি আনিছোঁ নবা সেই 6 জনো স্পট ডেড হ'লহেঁতেন ঘৰৰ ভিতৰত মানুহ বাহিৰত হাতী বেৰি ধৰি আছে তাৰপৰা মই লগালগ খবৰ পোৱাৰ লগে লগে 6 জনক উদ্ধাৰ কৰি আনি মৃত্যু মুখৰ পৰা বচাইছোঁ The herd that attacked the humans consisted of 42 elephants and they are still roaming in the area in 2 groups. Forest and police personnel are keeping a strict vigil and monitoring the herd's movement. Don't forget to like, share and subscribe to EastMojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.